নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিব লৈছোঁ এল পি আৰু ইউ পিৰ যি পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়া আৰম্ভ হ'ব এই সম্পৰ্কত আপোনালোকে নিশ্চয় জানে শিক্ষামন্ত্ৰী মহোদয়ে আজি কিছুদিনৰ আগত শেহতীয়া বক্তব্য তেখেতে প্ৰকাশ কৰিছিল অতি সোনকালেই আৰম্ভ হ'ব বুলি কিন্তু বৰ্তমানলৈকে আৰম্ভ হোৱা নাই গতিকে আপোনালোকে নিশ্চয় জানে যোৱা বছৰ মুখ্যমন্ত্ৰী মহোদয়ে পোন্ধৰ আগষ্টৰ ভাষণত তেখেতে নিযুক্তি সম্পৰ্কতে বা অন্যান্য বিভিন্ন ধৰণৰ বহুখিনি তেখেতে ভাল খবৰ দিছিল গতিকে এইবাৰো আমি আশা কৰিব পাৰোঁ যে পোন্ধৰ আগষ্টৰ দিনা ভাষণতে মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় নিযুক্তি সম্পৰ্কীয় ভাল খবৰ দিব আৰু তেতিয়াই এল বি ইউ পিৰ কথাও নিশ্চয় কেতিয়াকৈ নিযুক্তি হ'ব কি হ'ব সকলোখিনি আপডেট আহিব বুলি আমি আশা কৰিব পাৰোঁ এতিয়া আমি অন্য এটা বিষয়ত আলোচনা কৰিম যোৱাকালি বি টি চিৰ এম চি এল এ মাধৱ চেত্ৰী মহোদয়ে তেখেতে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে যে আগষ্ট মাহৰ ভিতৰতেই বি টি চিৰ এল পি ইউ পিৰ নিযুক্তি সম্পন্ন হ'ব গতিকে এটা খুব ভাল খবৰ কিয়নো আপোনালোকে নিশ্চয় জানে বি টি চিত এপ্লাই কৰাসকলে ডি ডাব্লিউ আছামতো এল পি ইউ পিত আবেদন কৰিছে গতিকে এতিয়া বেছি নম্বৰ থকা প্ৰাৰ্থীসকলে বিশেষতঃ বি টি চি প্ৰাৰ্থীসকল তাত নিৰ্বাচিত হৈ যাব আৰু বাৰশ পোষ্টৰ যি আছে এপ্ৰোভেল আছে সেই কথাও তেখেতে উল্লেখ কৰিছে গতিকে আগতীয়াকৈ যদি বি টি চিৰ এল পি ইউ পিৰ নিযুক্তিখিনি হৈ যায় তেতিয়া ডি ডাব্লি আছামৰ কাৰণে যথেষ্ট ভাল হ'ব সেইটো হ'ল প্ৰথম কথা কাৰণ গতিকে কম নম্বৰ থকা প্ৰাৰ্থীসকলৰ কাৰণে সুযোগ আহিব যদি একেলগেই হ'লহেঁতেন অভাৰলেপিং হ'লহেঁতেন গতিকে একেলগে যিহেতু নহয় আগতীয়াকেই বি টি চিৰ ক্ষেত্ৰত হ'ব বুলি তেখেতে ঘোষণা কৰিছে গতিকে সেই এটা খুব অত্যন্ত ভাল খবৰ বিশেষতঃ তেজত কম নম্বৰ থকা প্ৰাৰ্থীসকলৰ কাৰণে দি দাবলি আছামৰ ক্ষেত্ৰত দ্বিতীয়তে শিক্ষামন্ত্ৰী মহোদয়ে কিছুদিনৰ আগতে ঘোষণা কৰিছিলে যে দুহেজাৰ পঁচিছ চনৰ মাৰ্চ মাহৰ আগতে আৰু আঠ হাজাৰ পাঁচশ প'ষ্ট খালী হ'ব এল পি ইউ পি আৰু মাধ্যমিক পৰ্যায়ত তাৰে প্ৰায় পাঁচ হাজাৰমান প্ৰাথমিক পৰ্যায়ৰ অৰ্থাৎ এল পি আৰু ইউ পি বুলি তেখেতে ঘোষণা কৰিছিল গতিকে এতিয়া এই যদি পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ ভেৰিফিকেশ্যনৰ পিছত এইখিনি কাম মেধা তালিকাবিলাক প্ৰস্তুত হৈ যায় আৰু ফাইনেল মিডলি চলাই যায় আৰু একেলগে তাৰপিছত যদি সেই বাকী দুহেজাৰ পঁচিছ চনৰ মাৰ্চ মাহলৈকে খালী হ'বলগীয়া পদৰ কাৰণে বিজ্ঞাপন প্ৰকাশ পায় তেতিয়াহ'লেও ইয়াত পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত চিলেক্ট হোৱা প্ৰাৰ্থীসকল তাত এপ্লাই নকৰিব বা এপ্লাই কৰিলেও তেওঁলোকক নিৰ্বাচিত নকৰিব এনেদৰে যদি পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ ফাইনেল মেৰিট লিষ্ট ওলোৱাৰ পিছত নতুনকৈ এল পি ইউ পিৰ বিজ্ঞাপন হয় আৰু তাত মেধা তালিকাবিলাক প্ৰস্তুত হয় ডকুমেণ্ট ভেৰিফিকেশ্যন হয় তেতিয়া টেট উত্তীৰ্ণ প্ৰায়সকল প্ৰাৰ্থী নিযুক্তি পাই যাব আৰু বহুতেই ভাবে যে নতুনকৈ চিটেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ নম্বৰ যথেষ্ট বেছি তেওঁলোকেহে নতুন পুনৰ বিজ্ঞাপনৰ সুযোগ পাব নেকি যদিও আপোনালোকে তেনেকৈ ভাবিছে পাঁচ যদি প্ৰায় আৰু পাঁচ হাজাৰ পদ ওলায় যথেষ্টখিনি পষ্ট গতিকে তাত সিমান ভাল নম্বৰ থকা প্ৰাৰ্থীও বহুত বেছি নাই গতিকে কাট অফবিলাক কমিব আৰু যিহেতু এটা পদ্ধতিগত ভাৱত যদি হয় প্ৰথমে বি টি চিৰ ক্ষেত্ৰত এল বি ইউ বিৰ নিযুক্তি হৈ যায় তাৰপিছত যদি পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ কাৰণে ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পায় নিযুক্তি লাগিলে একেলগেই হওকগৈ আপুনি আপোনালোকে নিশ্চয় জানে দুহেজাৰ পঁচিছ চনৰ দহ মেৰ আগতে নিযুক্তিবিলাক হ'ব বুলি কৈছে দুয়োটা নিযুক্তি একেলগেই হওক পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা আৰু পিছত পাব প্ৰকাশ কৰিবলগীয়া বিজ্ঞাপন কিন্তু যদি প্ৰথমেই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পাই যায় তেতিয়া সেইসকল প্ৰাৰ্থী আৰু পুনৰ নতুন বিজ্ঞাপনত আবেদন তেওঁলোকে নকৰিব বা আবেদন তেওঁলোকে কৰিলেও তেওঁলোকক তেওঁলোক বাদ পৰি যাব গতিকে এনেধৰণৰ যদি পদ্ধতিগতভাৱে হয় কিছু পলম হ'লেও কিন্তু সকলো টেট উত্তীৰ্ণই অন্তত কম নম্বৰ থকা প্ৰাৰ্থীসকলে তেওঁলোকৰ এটা চাকৰি পাবলৈ সক্ষম হ'ব গতিকে এই সকলোখিনি কথা শেহতীয়াকৈ আমি শিক্ষামন্ত্ৰী মহোদয়ৰ যি বক্তব্য আৰু যোৱাকালি বি টি চিৰ এম চি এল এ মাধৱ চেত্ৰী মহোদয়ে যি কৈছিলে সেই সকলোখিনি বক্তব্যৰ ওপৰত আধাৰ কৰি আপোনালোকলৈ আজি আগবঢ়াই দিলোঁ আপোনালোকে আপোনালোকৰ মন্তব্য কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু প্ৰথমবাৰৰ কাৰণে চাইছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আজিলৈ আহোঁ ধন্যবাদ